হব লগা হয় বর্ধিত মাসুলে আমাৰ জনসাধাৰণক সদায় জুৰুলা কৰে কিন্তু আপুনি জানেনে যে বিদ্যুতৰ মাসুল আমাৰ প্ৰতিনিধি বা মন্ত্রী বিধায়কসকলে দিব নালাগে মন্ত্রী বিধায়কৰ যি সমূহ আবাস আছে জনতা ভৱনত বা জনতা ভৱনৰ সমীপত থকা মন্ত্রী বিধায়কৰ আবাসত 30 লাখ টকাৰ মাহিলি বিদ্যুতৰ বিল আদায় দিয়া হয় যি টকা ৰাইজৰ টকাৰে দিয়া হয় অৰ্থাৎ ৰাজহৰ তৰফৰ পৰা 30 লাখ টকাকৈ মাহিলি প্ৰদান কৰা হয় কিন্তু এতিয়াৰ পৰা সেই মন্ত্রী বিধায়কে নিজেই ভৰিব লাগিব নিজৰ আবাসৰ বিদ্যুতৰ মাচুল ডক্টৰ হিমন্ত বিশ্ব শর্মাই বিদ্যুতৰ মাচুল আৰু জনতা ভৱনত বিদ্যুতৰ মাচুলক লৈ কেবাটাও বিশেষ কথা কৈছে আমি জনাম বিদ্যুতৰ মাচুলক লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা বিদ্যুতৰ মাচুল সন্দৰ্ভত ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি বৃহৎ ঘোষণা আগবঢ়াইছে জনাবলৈ চেষ্টা কৰিছো এতিয়াৰ পৰা মুখ্যমন্ত্রী মন্ত্রী আৰু বিধায়কে ভৰিব লাগিব বিদ্যুতৰ মাচুল পূৰ্বে এইসমূহ ৰাইজৰ টকাৰে আদায় দিয়া হৈছিল মুখ্যমন্ত্রী মন্ত্রীৰ আবাস বিধায়কৰ আবাস গৃহত থাকিব বিশেষ মিটাৰ ব্যক্তিগতভাৱে মাহেকত মন্ত্রী বিধায়কসকলে পৰিশোধ কৰিব লাগিব বিদ্যুতৰ মাচুল নেতা মন্ত্রী বা বিধায়কৰ চৰকাৰী আবাসত নাথাকিব বিনামূলীয়া বিদ্যুতৰ সুবিধা ইয়াৰ পূৰ্বে সেই বিদ্যুতৰ যি টকা ৰাইজৰ অৰ্থাৎ ৰাজকোষৰ পৰা আদায় দিয়া হৈছিল অসম চৰকাৰৰ জ্যেষ্ঠ বিষয়া কৰ্মচাৰীয়েও ভৰিব লাগিব মাচুল এক জুলাইৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম পূৰ্বতে কেৱল জনসাধাৰণে বিদ্যুতৰ বিল আদায় দিয়া আহিছিল বৰ্ধিত মাচুলৰ পিছতো জনসাধাৰণে আদায় দিয়া আহিব লগা হৈছিল আৰু ৰাজকোষ টনকিয়াল কৰিব লগা হৈছিল ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে চৰকাৰী কাৰ্যালয়ত বিভিন্ন যিসমূহ কাৰ্যালয়ত চৰকাৰী কাম কাজ নিশাৰ সময়ত নচলে সেইসমূহত 9 বজাত বিদ্যুৎ আপোন আপুনি কৰ্তন হ'ব সৌৰচালিত হৈ পৰিব বিভিন্ন কাৰ্যালয় প্ৰথমবাৰৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শর্মা চৰকাৰে লৈছে এই পদক্ষেপ ৰাজ্যৰ দুখীয়া মধ্যবিত্ত পৰিয়ালকো সকাহ দিব বিচাৰিছে চৰকাৰে চৰকাৰৰ তৰফৰ পৰা কি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিদ্যুতক লৈ প্ৰতি ইউনিট বিদ্যুতত ক্ৰমান্বয়ে হ্ৰাস কৰি যাব মাচুল এয়া ডক্টৰ হিমন্ত বিশ্ব শর্মাই ঘোষণা আগবঢ়াইছে অৱশ্যে এই সুবিধাৰ পৰা বঞ্চিত হ'ব বৃহৎ উদ্যোগ আৰু প্ৰতিষ্ঠান উদ্যোগ প্ৰতিষ্ঠানক মাচুলৰ ক্ষেত্ৰত ৰেহাই দিয়া নহ'ব প্ৰতি বছৰে প্ৰতি ইউনিটত বিদ্যুতত 50 পইচাৰ পৰা 1 টকা হ্ৰাস কৰাৰ পৰিকল্পনা লৈছে অসম চৰকাৰে অসমত অধিক হাৰত বিদ্যুৎ উৎপাদন কৰাৰ প্ৰয়াস কৰিব অসম চৰকাৰে এয়া ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য অসমত বৰ্তমান সময়ত প্ৰয়োজন প্ৰায় 2500 মেগাৱাট বিদ্যুৎ কিন্তু তাৰ পৰিৱৰ্তে অসমে কেৱল 400 মেগাৱাটহে উৎপাদন কৰিব পাৰে আৰু তাৰ 2100 অৰ্থাৎ 2500ৰ পৰা 400 নিজে পাৰে আৰু 2100 মেগাৱাট আমদানি কৰিব লগা হয় বিদ্যুতৰ মাচুলক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বৃহৎ ঘোষণা আগবঢ়াইছে আজিৰ দিনটোত আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ যে পূৰ্বৰ সময়ত মন্ত্ৰী বিধায়ক আপুনি মই নিৰ্বাচন কৰা মন্ত্ৰী বিধায়কে বিনামূলীয়াভাৱে বিদ্যুৎ সেৱা লাভ কৰিছিল জনতা ভৱনৰ তেওঁলোক যিসমূহ কাষতে অৱস্থিত যি মন্ত্ৰী আবাস আছিল মুখ্যমন্ত্ৰীৰ যি আবাস আছিল বা বিধায়কৰ যি আবাস আছিল বা চৰকাৰী যিসকল জ্যেষ্ঠ বিষয়া আছিল অসমৰ প্ৰশাসন পৰিচালনাৰ যিসকল বিষয়া কৰ্মচাৰী তেওঁলোকৰ বিদ্যুতৰ বিল চৰকাৰে আদায় দি আহিছিল চৰকাৰ অৰ্থাৎ ৰাজকোষৰ পৰা আদায় দি আহিছিল ৰাজকোষৰ টকা জনসাধাৰণৰ কৰ কাটলৰে সংগ্ৰহ কৰা টকা আৰু সেই বিদ্যুতৰে সেই যি ৰাজকোষৰ ধন সেই ধনেৰে মন্ত্ৰী বিধায়কৰ আবাসৰ বিদ্যুতৰ বিল আদায় দিছিল অসম চৰকাৰে কিন্তু এতিয়াৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শর্মাই বৃহৎ ঘোষণা আগবঢ়াইছে মন্ত্ৰী বিধায়ক বা অসম চৰকাৰৰ বিষয়া কৰ্মচাৰী যিসকলৰ পূৰ্বতে বিনামূলীয়া বিদ্যুতৰ মাচুল তেওঁলোকে লাভ কৰি আহিছিল বিনামূলীয়া বিদ্যুৎ লাভ কৰি আহিছিল সেইসকলে এতিয়াৰ পৰা মাহেকত তেওঁলোকে বিদ্যুতৰ বিল পৰিশোধ কৰিব লাগিব ডক্টৰ হিমন্ত বিশ্ব শর্মাই বৃহৎ ঘোষণা আগবঢ়াইছে লগতে দুখীয়া মধ্যবিত্তসকলকো বৃহৎ ঘোষণা আগবঢ়াইছে আগন্তুক সময়ত প্ৰতি বছৰে 50 পইচাৰ পৰা 1 টকা পৰ্যন্ত প্ৰতি ইউনিটত বিদ্যুতৰ মাচুল হ্ৰাস কৰা হ'ব আৰু যাৰ এতিয়া সকাহ প্ৰদান কৰা হ'ব কিন্তু ইয়াৰ পৰা এই সকাহৰ পৰা আঁতৰাই ৰখা হ'ব বৃহৎ উদ্যোগ বা প্ৰতিষ্ঠান ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মন্তব্য আছে আজিৰ দিনটোত বিদ্যুতৰ মাচুলক লৈ বা বিদ্যুতৰ এই বিশেষ ব্যৱস্থাক লৈ মন্তব্য আছে মুখ্যমন্ত্ৰীৰ আগবঢ়াইছোঁ 300 ইউনিটলৈকে ব্যৱহাৰ কৰা সাধাৰণ গ্ৰাহকৰ পৰা 5.85 টকা আজি আমি পাৰ ইউনিট ইলেক্ট্ৰিচিটি লৈ আছোঁ মোৰ এটা অনুৰোধ যে এই বছৰটো ছমাহ আপোনালোকে এনেকৈ প্লেনিং কৰক যাতে অহা বছৰ 1 এপ্ৰিলৰ পৰা আমি ৰাইজক 1 টকা বিজুলীত আমি ৰেহাই দিব পাৰোঁ অৰ্থাৎ 5.85 টকাৰ জেগাত সৰুৰ পৰা আমি শুনি আহিছোঁ যে ইলেক্ট্ৰিচিটি বিলটো বছৰে বছৰে বাঢ়ি যায় কিন্তু এই বছৰ আমি এনেকৈ কাম কৰিব লাগে
যত বিদ্যুতর ক্ষতি আছে তাত ক্ষতি রোধ করিব লাগে কোনোবা উদ্যোগ বা ডাঙর কনজিউমারে যদি ইলেকট্রিসিটি চুরি করে আছে তাক রোধ করিব লাগে কোনোবাই যদি সময় মতে বিল দিয়া নাই তেওঁলোককো বুঝাই আমি বিল লব লাগে কিন্তু এটা লক্ষ্য করিব লাগে যে 2025ৰ 1 এপ্রিলত আমি ইলেকট্রিসিটির দাম যদি গ্যাসর প্রাইস ট্রাইস বাড়ে বেলেগ কথা কিন্তু আজির পরিবেশে যদি চলি থাকে যদি গ্যাসর প্রাইস নাবাড়ে তেলর প্রাইস নাবাড়ে আন কন্ডিশন বিলাক যদি একে থাকে 2025ৰ 1 এপ্রিলৰ দিনার পৰা আমি চেষ্টা করব লাগে যাতে এটকা দাম আমি কমাব পাৰো আৰু 25 চনতো আমি চেষ্টা করব লাগে যে আৰু 50 পয়সা আমি 26লৈকে কমাব পাৰো নেকি যদি 1.5 টকা পার ইউনিটত আমি ইলেকট্রিসিটির দাম কমাব পাৰো তেতিয়ালে সর্বসাধারণ মানুহে বহুতখিনি সকাহ পাব বহুখিনি দুখিয়া মানুহে মোক কৈছিলে যে ইলেকট্রিসিটির কষ্ট অলপ কমাব পৰা যায় নেকি আজি মই ৰাজহুৱাভাৱে APDCLক দায়িত্ব দিছো যে আপোনালোকে চেষ্টা কৰক অহা বছৰ 1 এপ্রিলত যাতে আমি এটকা দাম কমাব পাৰো আৰু পৰৱৰ্তী পৰ্যায়ত মই ইণ্ডাষ্ট্ৰি বা আমাৰ ডাঙৰ কনজিউমাৰখিনিৰ কাৰণে কমাব খোজা নাই যিখিনি নিম্ন মধ্যবিত্ত আৰু দুখীয়া কনজিউমাৰ আছে তেওঁলোকৰ কাৰণে আমি এটকা দাম কমাব লাগে আৰু পিছৰ বছৰতো প্ৰচেষ্টা অব্যাহত ৰাখি আৰু 50 পয়সা যদি আমি কমাব পাৰোঁ অৰ্থাৎ 5.85 টকা গৈ যদি 4.20-4.30 টকা হ'ব পাৰে তেতিয়া দেশৰ ভিতৰতে আমাৰ ইলেক্ট্ৰিচিটি টেৰিফ অসমত তলৰ ফালৰ পৰা 5খনত পৰিগণিত হ'ব যে 300 ইউনিটলৈকে ব্যৱহাৰ কৰা সাধাৰণ গ্ৰাহকৰ পৰা 5.85 টকা আজি আমি পাৰ ইউনিট ইলেকট্রিসিটি লৈ আছো মোৰ এটা অনুৰোধ যে এই বছৰটো ছমাহ আপোনালোকে এনেকে প্লেনিং কৰক যাতে অহা বছৰ 1 এপ্ৰিলৰ পৰা আমি ৰাইজক 1 টকা বিজুলীত আমি ৰেহাই দিব পাৰোঁ অৰ্থাৎ 5.85 টকাৰ জাগাত সৰুৰ পৰা আমি শুনি আহিছো যে ইলেকট্রিসিটি আৰু এনেদৰে মন্তব্য কৰা পৰিলক্ষিত হ'ল বিদ্যুতৰ মাচুল প্ৰতি ইউনিটত হ্ৰাস কৰাৰ ক্ষেত্ৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা আগবঢ়াইছে তেনেদৰে প্ৰচেষ্টা কৰিব অসমৰ শক্তি বিভাগে APDCLক দায়িত্ব দিছে আৰু ইয়াৰ লগতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য আগবঢ়াইছে যে বৰ্তমান অৱস্থাত জনতা ভৱনত বা মন্ত্ৰী আমোলাৰ বাসগৃহত যি বিনামূলীয়া বিদ্যুতৰ ব্যৱস্থা আছিল সেয়া কৰ্তন কৰা হ'ব তাৰ পৰিৱৰ্তে ব্যক্তিগতভাৱে মন্ত্ৰী আমোলাই মাহেকত পৰিশোধ কৰিব লাগিব বিদ্যুতৰ মাচুল সেই ঘোষণাও আছে আৰু কালিৰ দিনটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে বিদ্যুতৰ মাচুল কেনেদৰে হ্ৰাস কৰিব পাৰি তাৰ ক্ষেত্ৰত সৌৰ শক্তি চালিত যি ব্যৱস্থা সেই ব্যৱস্থা কাৰ্যকৰীকৰণত মন্তব্য আছে আন এটা মন্তব্য আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আগবঢ়াইছো সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আবাস আৰু ছিনিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আবাস বা ছেক্রেটেরিয়েটৰ কৰ্মচাৰীসকলৰ আবাসত ইলেকট্ৰিচিটি বিল ইমান দিনে চৰকাৰে দি আছিল আজি 75 বছৰৰ এইটো লিগেচি আজি নহয় কোনো চৰকাৰ কোনো মুখ্যমন্ত্ৰী কোনো প্ৰধান মুখ্য সচিব সকলোৰে ঘৰত ব্যৱহাৰ কৰা ইলেকট্ৰিচিটিৰ বিল ৰাজ্য চৰকাৰে ইমান দিন বাজেটৰ পৰা দি আছিলে ইতিমধ্যে আমি 1 জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছো যে এতিয়াৰ পৰা মুখ্যমন্ত্রী হক মন্ত্রীসকলে হক সিনিয়র অফিসারসকলে হক আমি আমার ইলেকট্রিসিটির বিলখন আমি দিম যাতে আমি নিদিয়া কারণে ইলেকট্রিসিটি বোর্ডৰ যি ক্ষতি হয় সেই ক্ষতির বিনিময়ত তেওঁলোকে যাতে বিদ্যুতৰ মাচুল বৃদ্ধি কৰিব নালাগে এতিয়াৰ পৰা আমি সেই দিশটো সিদ্ধান্ত লৈছো আৰু ইতিমধ্যে আমাৰ কৰ্মচাৰী বা সকলোকে আমি জনাইছো যে কোৱাটাৰত থাকিলে ইলেকট্ৰিচিটি বিল আমি চৰকাৰৰ পৰা লোৱা উচিত নহয় আৰু ইয়াৰ প্ৰথম আদৰ্শ হিচাপে মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবৰ বাসভৱনৰ পৰাই ইয়াক আমি ক্ৰিয়ান্বিত কৰিব খুজিছো সাধাৰণতে দেখা যায় যে আমাৰ মন্ত্ৰীসকলৰ আবাস আৰু ছিনিয়ৰ গভৰ্ণমেণ্ট অফিচাৰসকলৰ আবাস বা ছেক্রেটেৰিয়েটৰ কৰ্মচাৰীসকলৰ আবাসত
ইলেকট্রিসিটি বিল ইমান দিনে সরকারে দি আছে আজি 75 বছৰৰ এটো লিগেসি আজি নহয় কোনো সরকার কোনো মুখ্যমন্ত্রী কোনো প্রধান মুখ্য সচিব সকলোৰে ঘৰত ব্যৱহাৰ কৰা ইলেকট্রিসিটিৰ বিল রাজ্য সরকারে ইমান দিন বাজেটৰ পৰা দি আছিলে ইতিমধ্যে আমি 1 জুলাইৰ পৰা প্ৰযোজ্য হোৱাকৈ আমি সিদ্ধান্ত লৈছো যে এতিয়াৰ পৰা মুখ্যমন্ত্রী হক মন্ত্রী সকলে হক সিনিয়র অফিসার সকলে হক আমি আমার ইলেকট্রিসিটির বিলখন আমি দিম যাতে আমি নিদিয়া কারণে ইলেকট্রিসিটি বোর্ডর যে ক্ষতি হয় সেই ক্ষতির বিনিময়ত তেওঁলোকে যাতে বিদ্যুতর মাসুল বৃদ্ধি করিব নালাগে এতিয়াৰ পৰা আমি সেই দিশটো সিদ্ধান্ত লৈছো আৰু ইতিমধ্যে আমার কর্মচারী বা সকলকে আমি জনাইছো যে কোয়ার্টারত থাকিলে ইলেকট্রিসিটি বিল আমি সরকারৰ পৰা লোৱা উচিত নহয় আৰু ইয়াৰ প্ৰথম আদৰ্শ হিচাপে মুখ্যমন্ত্রী আৰু মুখ্য সচিবৰ বাসভৱনৰ পৰাই ইয়াক আমি ক্ৰিয়ান্বিত কৰিব খুজিছো সাধাৰণতে দেখা যায় যে আমাৰ